Hello everyone, মই সুস্মিতা আৰু আপোনালোকে গমে পাইছে মই 30 days শাৰী মেকিং চ্যালেঞ্জ ভিডিও বনাইছো আৰু যদি আপোনালোকে ভাল পাইছে তেনেহলে শেয়াৰ কৰি দিব ভিডিওটো আৰু শেষলৈকে চাব। আজি মই লৈ আহিছো এখন পিংক কালাৰ শাৰী কেনেদৰে বনাইছো একেবাৰে প্ৰথমৰ পৰা শেষলৈকে চাব ভিডিওটো আপোনালোকে উপকৃত হ'ব আৰু এই 30 days শাৰী মেকিং চ্যালেঞ্জৰ আজি ডে 2 হয় আৰু মই আজি বনাম এখন পিংক কালাৰৰ শাৰী। পিংক কালাৰটো যদিও এইটো লাইট পিংক ডাৰ্ক পিংকৰ মাজত আছে কম্বিনেশনটো এইটো আপোনালোকে চাব পাৰে ক্লোজকে দেখাই আছো আৰু এই শাৰীখন খাদি কটন মেটেৰিয়েল হয় বহুত সফট হয় শাৰীখন আৰু এইখন অৰ্ডাৰ কৰিছে সাকিৰা আহমেদ বুলি এগৰাকী MBBS ষ্টুডেন্ট GMCHৰ তেখেতে দুখন শাৰী অৰ্ডাৰ কৰিছিল এখন ব্ল্যাকত সেইখন অলৰেডি কমপ্লিট হৈছে আৰু এইখন মই বনাম এইটো ডিজাইন তেওঁ নিজে দিছে নিজে ডিজাইন পঠাইছে তেওঁৰ ডিজাইন মতে মই বনাম শাৰীখন বগা ডাঙৰ ডাঙৰ ফুলত বনাবলৈ দিছিলে আৰু কেনেদৰে মই বনাম আৰু এটা বহুতে কথা সুধি থাকে যে কালাৰ যাব নেকি যেহেতু এইটো ফেব্ৰিক কালাৰ তো ওয়াশ কৰিব পাৰিব আপুনি শাৰীখন একেবাৰে কালাৰ নাযায় আৰু যদি আপোনালোকে এনে ধৰণৰ শাৰী অৰ্ডাৰ কৰিব বিচাৰে তেনেহলে মোৰ কমেন্ট বক্সত কমেন্ট কৰিব নাইবা ইনবক্স কৰি দিব আৰু যদি ভাল পায় ভিডিওটো কমেন্ট কৰি জনাব। সো হেল্ল' এভৰিৱান, শাৰীখন মোৰ সম্পূৰ্ণ হৈ গ'ল। আজি মই শাৰীখন পিন্ধি দেখুৱাব নোৱাৰিম বিশেষ অসুবিধাৰ বাবে। আপোনালোকে শাৰীখন কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব আৰু ক্লায়েণ্টগৰাকীয়ে যেনেদৰে দিছিল বগা বগা ডাঙৰ ফুল সেনেদৰে গোটেই শাৰীখনত এনেকৈ মই বনাইছোঁ। শাৰীখনৰ আচলত জুলুম গুঠা আছে আৰু এইখন ৰেডি টু ৱেৰ নহয় বাৰু তথাপি আপোনালোকে পিন্ধিব পাৰিব ফলছ নলগোৱাকৈও পিন্ধিব পাৰে আৰু শাৰীখন সঁচাকৈয়ে যেতিয়া কমপ্লিট হৈ উঠিছে বহুত ধুনীয়া লাগিছে। গোটেই শাৰীখনত এনেদৰে বগা বগা ফুল আৰু মাজত ইয়েলো কালাৰৰ হাইলাইট কৰা আছে। খুবেই সফট মেটেৰিয়েলৰ হয় মই অলৰেডি দেখাইছোঁ আৰু যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰো কৰিব পাৰে এনেকুৱা ধৰণৰ শাৰী আৰু শাৰীখন বিশেষ অসুবিধাৰ বাবে মই পিন্ধিব নোৱাৰিলোঁ আপোনালোকে বেয়া নাপায় যেন নেক্সট ভিডিঅ'ত মই পিন্ধি দেখুৱাম শাৰীবিলাক আৰু যোৱাকালিৰ ভিডিঅ'টো কেনেকুৱা পাইছে আপোনালোকে জনাব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্টত আৰু যদি এনেকুৱা ধৰণৰ শাৰী অৰ্ডাৰ কৰিব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব নাইবা মোক ইনবক্সতো ইনবক্স কৰিব পাৰে। সো এইখন ফাইনেল শাৰীখন মোৰ কমপ্লিট হৈ গ'ল আৰু এনেকুৱা ধৰণৰ বহুত শাৰী মই কমপ্লিট কৰিলোঁ অলৰেডি কিন্তু ভিডিঅ' বনাব পৰা নাই সেইবাবে ভাবিছোঁ এইকেইখন যিকেইখন শাৰী মই এই 30 days বনাম সেইকেইখনৰ মই ভিডিঅ' বনাই থ'ম আপোনালোকে আশা কৰোঁ ভাল পাব আৰু উপকৃত হ'ব।